জোনাকৰ অবিহনে আন্ধাৰ কেতিয়াও পোহৰলৈ ৰূপান্তৰ হ'ব নোৱাৰে। আন্ধাৰ সদায় আন্ধাৰেই, কিন্তু জোনাকে অন্ধকাৰক পোহৰ কৰিব পাৰে। নিজৰ কৰ্মদক্ষতাৰ যোগেদি প্ৰয়াত দেৱকান্ত গগৈয়ে 2014 চনৰ পৰা 2019 বৰ্ষলৈ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ বোকাখাত জিলাৰ এজন সভাপতি হিচাপে দায়িত্ব বহন কৰিছিল। সংগ্ৰামী সতীৰ্থৰ সৈতে গড় হত্যা ৰোধ কৰা, চোৰাং চিকাৰী কৰায়ত্ব কৰা, মূল্যবৃদ্ধি ৰোধ কৰা, বান খহনীয়া ৰোধ কৰা, বান সাহাৰ্য প্ৰদান কৰা, বানগ্ৰস্ত লোকক উদ্ধাৰ কৰা, বানপানীৰ সময়ত জীৱকুলৰ ৰক্ষণাবেক্ষণ দিয়া, 100% থলুৱা নিযুক্তি প্ৰদান কৰা, নগা আগ্ৰাসন বন্ধ কৰা, বাংলাদেশী বিতৰণ, এনে বিভিন্ন সমস্যাৰে জৰ্জৰিত অসমত জাতীয়তাবাদী কণ্ঠেৰে সমস্যাৰ সমাধানৰ দাবীত তেখেতে মাত মাতি আহিছিল। স্বৰ্গীয় দেৱকান্ত গগৈ ডাঙৰীয়া আছিলে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ বোকাখাত জিলা সমিতিৰ তেখেত সভাপতি আছিল। তেখেতে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদত থাকি পেলাই কাজিৰঙাৰ বা বোকাখাতৰ যিবিলাক বৃহৎ সমস্যা আছিলে সদায় তেখেতে মাত মাতি গৈছিল। অনাগত দিনত তেখেতৰ আদৰ্শবিলাক আমি হৃগত্ব কৰি তেখেতৰ যি আধৰুৱা কাম থৈ গৈছে আমাৰ বাবে, সেইখিনি আমি পূৰ্ণ কৰিবলৈ আমি সদায় চেষ্টা কৰি থাকিম। বহু পৰিকল্পনাৰে পৰিপূৰ্ণ দেৱকান্ত গগৈয়ে নিজৰ জিলা সমিতিৰ লগতে কাজিৰঙা আঞ্চলিক সমিতিৰ হৈও কাম কৰি আহিছিল যদিও বহু আশা জীৱনত লৈ, বহু পৰিকল্পনা মনত লৈ আগবাঢ়ি যোৱা বাটত যেন আন্ধাৰে আহি বাধা দিলে। মাত্ৰ 40 বছৰ বয়সতে হৃদৰোগজনিত কাৰণত আকস্মিক মৃত্যু হয়। আনহাতে আজি পুৱা দিনৰ 10 বজাত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কাজিৰঙা আঞ্চলিক সমিতিৰ উদ্যোগত তথা বোকাখাত জিলা সমিতিৰ সাধাৰণ সম্পাদক শ্ৰী অনন্ত গগৈ আৰু উপসভাপতি মহেশ্বৰ গগৈ উপস্থিতিত কহৰা বজাৰ সমিতিৰ হৈ আজি কাজিৰঙা কহৰা চাৰিআলিৰ সমীপত প্ৰয়াত বোকাখাত জিলা সমিতিৰ সভাপতি শ্ৰীযুত দেৱকান্ত গগৈদেৱ ডাঙৰীয়াৰ আৱক্ষ প্ৰতিমূৰ্তি স্থাপন কৰা হয়। সোণৰ কাৰ্যকৰী ব্যৱস্থা যি গ্ৰহণ কৰিলে তাৰ বাবে আমি নথৈ আনন্দিত। স্বৰ্গীয় দেৱকান্ত গগৈ ডাঙৰীয়া কাজিৰঙা বৃহত্তৰ অঞ্চলটোত যুৱ প্ৰজন্মৰ মাজত যুৱ প্ৰজন্মক সঠিক পথেৰে সবল নেতৃত্ব দিব পৰা এজন যুৱক আছিল। তেখেতৰ বিয়োগত আমাৰ বৃহত্তৰ অঞ্চলটোৰ এটা অপূৰণীয় ক্ষতি হ'ল। তেখেতে সদায় নিষ্পেষিত নিপীড়িত মানুহৰ কাৰণে আৰু বিভিন্ন সমাজৰ জ্বলন্ত সমস্যাসমূহ সমাধানৰ কাৰণে এক সবল নেতৃত্ব দিছিলে যুৱ প্ৰজন্মৰ মাজত। সেই হেতুকে আমি আমাৰ প্ৰতিজন কাজিৰঙাবাসীৰ মনৰ মাজত আজিও দেৱকান্ত গগৈ ডাঙৰীয়া সজীৱ হৈ আছে। এজন সাংগঠনিক আৰু সমাজকৰ্মী হিচাপে উঠি অহা প্ৰজন্মক প্ৰতিটো সময়ত বাট দেখুৱাই অহা এই মহান ব্যক্তিজনৰ আজি আৱক্ষ প্ৰতিমূৰ্তি স্থাপন কৰি তেখেতলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয়। বজাৰ সমিতিৰ সাধাৰণ সম্পাদক হিচাপে কৈছোঁ যে তেওঁ মোৰ সতীৰ্থ বন্ধু আছিলে। তেখেতে সমাজৰ কাৰণে যিখিনি কৰি থৈ গৈছে নিস্বাৰ্থভাৱে তেওঁৰ বলিদান, সেই বলিদানক চিৰ নমস্য। আৰু সেই আদৰ্শ তেওঁ দেখুৱাই যোৱা আদৰ্শটো যাতে বোকাখাত জিলা সমিতিয়ে ভালদৰে পালন কৰক, সেইটোকে লৈ মই তেখেতসকলক অনুৰোধ কৰোঁ অনন্ত গগৈ ডাঙৰীয়া।